এইটো এটা এইটো দিনৰ কাৰণে যেন এটা অপেক্ষা কৰি আছিলোঁ আৰু এটা বহুত ডাঙৰ সপোন এটা পূৰা হ'ল। সপোন দেখোঁ, আগৰ পৰাই মই দেখিছিলোঁ যেনেকৈ চিনেমা বনাম, অস্কাৰ যাব, কিন্তু সেইটো পূৰা এনেকৈ হোৱাটো আচলতে আনবিলিভেবল, এতিয়াও মানে বিশ্বাস হোৱা নাই। তথাপি আৰু সকলোতকৈ সুখী যে মই ঘৰত আছোঁ, কালি জাষ্ট আহি পাইছোঁ, সকলোৰে মাজত আছোঁ, আমাৰ যিখিনি শিল্পী আছে, মোৰ পৰিয়াল সকলোৰে লগত আছোঁ, সেই তাতকৈ মন খুলি চিঞৰিছোঁ, তাতকৈ আৰু ডাঙৰ কথা একো হ'ব নোৱাৰে।